আহকচোন এইবাৰ শুনো প্ৰাঞ্জল বৰুৱাৰ কথিকা ইতিহাসৰ জলঙাৰে চে ৰাই দয়। ইতিহাসৰ জলঙাৰে চে ৰাই দয়। প্ৰকৃতিয়ে অকীৰ্পণভাৱে অৰ্পণ কৰা অপাৰ ৰূপৰাশিক লৈ অসম এখনি অতিশয় চহকী ৰাজ্য। এই অসম ৰাজ্যৰে অবিভক্ত শিৱসাগৰ জিলাৰ এখনি ৰূপ সৌন্দৰ্যৰে শালংকৃত ঠাই হ'ল চৰাইদেউ। বৰ্তমান অবিভক্ত শিৱসাগৰ জিলাৰ নাজিৰা মহকুমাৰ অন্তৰ্গত শিৱসাগৰ নগৰৰ পৰা প্ৰায় 15 কিলোমিটাৰ পূবত ভদৰ আলিৰ সমীপত ধূপাবৰ মৌজাৰ ভিতৰত অৱস্থিত চৰাইদেউ এখনি বুৰঞ্জী পৰশা নগৰ। ঠাইখনৰ ইতিহাসৰ প্ৰাচুৰ্যতাৰ স্বীকৃকণি আৰু নৈসৰ্গিক সৌন্দৰ্য সকলোকে প্ৰথম দৃষ্টিতে আকৰ্ষিত কৰে। ঠাইখন কেইলানিমান সৰু সৰু পাহাৰৰ সমষ্টি। এই সৰু সৰু টিলাবোৰত উঠিলে দেখা যায় চিৰযৌৱনা হৈ থকা শাৰী শাৰী নীলা পাহাৰ আৰু শস্য শ্যামলা বিস্তৃত ধাননি। প্ৰকৃতিৰ এই অনুপম দৃশ্য উপভোগ কৰি স্বাভাৱিকতেই সকলোৰে অন্তৰ পৰশি যায়। প্ৰাকৃতিক সৌন্দৰ্যৰ ফালৰ পৰা এক অনন্য মাত্ৰা লাভ কৰা চৰাইদেউ ঐতিহাসিকভাৱে অতিকৈ চহকী ঠাই। ইতিহাসৰ জলঙেৰে যদি আমি চৰাইদেউক চাওঁ তেন্তে দেখিম যে অসমীয়া জাতিৰ পিতৃপুৰুষ বৰ অসমৰ ভেটিগুহোতা স্বৰ্গদেউ চাউলুং চুকাফাই 1253 খ্ৰীষ্টাব্দত চৰাইদেউত ৰাজধানী পাতিছিল। স্বৰ্গদেউ চাউলুং চুকাফাই পাটকাই পৰ্বত পাৰ হৈ সৌমাৰত প্ৰৱেশ কৰাৰ পাছৰে পৰা সৌমাৰৰ বিভিন্ন ঠাইত ৰাজধানী পাতিছিল। কিন্তু কেইদিনমান সেই ঠাইত অতিবাহিত কৰাৰ পাছত ভিন্ন প্ৰাকৃতিক কাৰণত বসবাসৰ অনুপযুক্ত হোৱাৰ বাবে তেওঁ ঠাইবোৰ এৰিব লগা হৈছিল। শেষত বহু ঘূৰি পকি আহি তেখেতে এখন অতিশয় নৈসৰ্গিক সৌন্দৰ্যযুক্ত ওখ ঠাইত উপস্থিত হ'ল। ঠাইডোখৰৰ ভৌগোলিক অৱস্থান তথা প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যই তেওঁক বাৰুকৈ মোহিত কৰিলে আৰু তাতে ৰাজধানী পাতি এক গাঁও এক মাও নীতিৰে এখন নতুন ৰাজ্য জন্ম দিয়াৰ সপোন দেখিলে। পাছলৈ এয়াই হৈ পৰিল বৰ অসমৰ আৰম্ভণি। এই ঠাইডোখৰে আছিল চৰাইদেউ। অসমৰ বিশিষ্ট বুৰঞ্জীবিদ ডক্টৰ নীলা গগৈয়ে তেখেতৰ টাই সংস্কৃতিৰ ৰূপৰেখা নামৰ গ্ৰন্থখনিত চে ৰাই দয় শব্দৰ পৰা চৰাইদেউ হৈছে বুলি ক'ব খোজে। শব্দগত অৰ্থ অনুসৰি চে মানে নগৰ, ৰাই মানে জিলিকা আৰু দয় মানে পাহাৰ, অৰ্থাৎ পাহাৰত জিলিকা নগৰ। স্বৰ্গদেউ চাউলুং চুকাফাই প্ৰতিষ্ঠা কৰা ৰাজধানীখন স্বৰ্গদেউ তিয়াওখামটিৰ দিনলৈকে চৰাইদেউতে আছিল। চুকাফাৰ দিনৰ পৰা তিয়াওখামটিৰ দিনলৈকে ৰাজধানী হৈ থকা চৰাইদেউ অসম ৰাজ্যৰ প্ৰথমাৱস্থাৰ ৰাজনীতি, অৰ্থনীতি, সাহিত্য, সংস্কৃতি সকলোৰে সাক্ষী আছিল। পিছত চুদাংফা বা বামুনী কোঁৱৰৰ দিনত চৰাইদেউৰ পৰা ৰাজধানীখন স্থানান্তৰিত কৰা হৈছিল। স্থানান্তৰিত কৰি তেওঁ ৰাজধানীখন স্বৰ্গুৱালৈ নিয়ে। 600 বছৰীয়া ঐতিহ্যময় আহোম ৰাজত্বকালৰ প্ৰথম 150 বছৰৰ ৰাজধানী চৰাইদেউৰ পৰা ৰাজধানী স্থানান্তৰিত কৰাৰ পাছতো ঠাইখনৰ গুৰুত্ব অটুট আছিল। প্ৰথম ৰাজধানী হিচাপে ঠাইখনক আহোমসকলে অতি পবিত্ৰ ঠাই জ্ঞান কৰিছিল। তেওঁলোকে বিভিন্ন ধৰণৰ ধৰ্মীয় কাম কাজ আৰু ৰাজকীয় নীতি নিয়মবিলাক চৰাইদেউতে সমাপন কৰিছিল। ৰজা হোৱাৰ প্ৰাকক্ষণত আহোম স্বৰ্গদেউসকলে অনুষ্ঠিত কৰা শিঙৰি ঘৰত উঠি কৰা ৰাজ অভিষেক কাৰ্য চৰাইদেউতে সম্পন্ন কৰা হৈছিল। তদুপৰি আহোমসকলৰ প্ৰধান বিগ্ৰহ চুমদেউ চৰাইদেউতে প্ৰতিষ্ঠা কৰা হৈছিল। চৰাইদেউ প্ৰাক আহোম যুগতো ঐতিহাসিকভাৱে যথেষ্ট গুৰুত্বপূৰ্ণ ঠাই আছিল। প্ৰাক আহোম যুগত ঠাইখন বৰাহীসকলৰ পবিত্ৰ তীৰ্থস্থান আছিল। চুকাফা অসমলৈ অহাৰ সময়ত বৰাহী ৰজাই তেওঁলোকৰ দেউ থকা ঠাইতে নগৰ কৰিবলৈ ভাল বুলি আহ্বান জনাইছিল। চৰাইদেউৱে অসমৰ লোক সংস্কৃতিৰ ক্ষেত্ৰখনতো এক বিশেষ স্থান দখল কৰি আহিছে। বিহু গীতত চৰাইদেউ সম্পৰ্কে এনেদৰে প্ৰতিফলিত হয়। চৰাইদেউ পৰ্বতত কুকুৰা কাটিলোঁ, পাটকাই পৰিলে তেজ, নাচনীৰ খোপালৈ চাবকে নোৱাৰি যেন ময়ূৰৰ নেজ। বিহুটি আছিলে কলিয়াবৰতে চৰাইদেউত ল'লেহি ঠাই, গাঁৱৰ ডেকা বুঢ়াই আদৰি আনিলে ৰঙালী বিহুটি পাই। 600 বছৰীয়া গৰিমাময় আহোম ৰাজত্বকালত খেল ধেমালি, নৃত্য গীত, পূজা পাৰ্বণ, শিক্ষা, স্থাপত্য, চিত্ৰকলা, ব্যৱসায় বাণিজ্য সকলোবোৰ দিশে চৰাইদেউক অতিশয় চহকী কৰি তুলিছিল। বৰ্তমান চৰাইদেউ স্বৰ্গদেউ দা ডাঙৰীয়া আৰু ৰাজ পৰিয়ালৰ লোকসকলৰ মৈদাম দিয়া স্থান হিচাপেহে জনাজাত। চৰাইদেউ পূবে নিমনাগড়ৰ পৰা দক্ষিণ পশ্চিমলৈ লেঙিবৰ সন্তকলৈকে প্ৰায় 6 কিলোমিটাৰ জুৰি লামি পাতি পাহাৰৰ পৰা কেইবাশাৰী ৰাজ পৰিয়ালৰ মৈদাম আছে।
সিংহাসনত বহা স্বৰ্গদেউজনৰ যতে মৃত্যু নহওক কিয় তেওঁলোকৰ শৱদেহ আনি চৰাই দিওঁতে মৈদাম দিয়া হৈছিল। পিছলৈ হিন্দুৰ শৱদাহ প্ৰথা আহোমসকলৰ মাজলৈ অহাৰ পাছত চিতাভস্ম আনি চৰাই দিওঁত মৈদাম দিয়া প্ৰথা আৰম্ভ হয়। আহোমসকলৰ বাবে অতি পবিত্ৰ ঠাই চৰাইদেউৱে বহু সময়ত প্ৰত্যাহ্বানৰ মুখামুখি হোৱাৰ পৰিলক্ষিত হৈছে। আহোম স্বৰ্গদেউ আৰু দা ডাঙৰীয়াসকলৰ মৈদামবোৰ ধন সম্পত্তিৰ আশাত যোগে যোগে বহু দুষ্টলোকে লুটপাট চলোৱা দেখা গৈছিল। শিহাবুদ্দিন তালিচৰ বিৱৰণী মতে মোগল সেনাপতি মিৰ্জুমলাই চৰাইদেউৰ 10টা মৈদাম খান্দি প্ৰায় 90,000 টকাৰ মূল্যৱান ধন সম্পত্তি হস্তগত কৰিছিল। মানৰ আক্ৰমণৰ সময়তো বহুতো মৈদামত লুটপাট চলোৱা হৈছিল। ব্ৰিটিছ শাসনকালতো বহুকেইটা মৈদাম খান্দি ধন সোণ ব্ৰিটিছসকলে হস্তগত কৰাৰ তথ্য পোৱা যায়। এইবোৰে চৰাইদেউৰ ঐতিহ্যক যথেষ্ট পৰিমাণে ম্লান পেলাইছিল। বৰ্তমান সময়তো চৰাইদেউ অতিশয় অৱহেলিত অৱস্থাত আছে। বিশ্বৰ অন্যতম এটি আশ্চৰ্যকৰ বস্তু মিছৰৰ পিৰামিডতকৈ কোনো গুণে কম নোহোৱা চৰাইদেউত শ শ মৈদাম আছিল যদিও ইয়াৰ মাত্ৰ 15টা মৈদামহে অসম চৰকাৰৰ পুৰাতত্ব বিভাগে সংৰক্ষণ কৰি ৰাখিছে। কেন্দ্ৰীয় পুৰাতত্ব বিভাগে ৰুদ্ৰসিংহ, ৰাজেশ্বৰ সিংহ, শিৱসিংহ আৰু লক্ষ্মীসিংহৰ মৈদামকেইটা সংৰক্ষণ কৰি ৰাখিছে। দুৰ্ভাগ্যবশতঃ আজিলৈকে চৰাইদেউৰ চাৰিসীমাটোকে স্পষ্টকৈ চিহ্নিত কৰি স্থায়ীভাৱে বেৰা দিব পৰা নাই। চৰাইদেউত থকা বাকী সকলো মৈদাম অসংৰক্ষিত অৱস্থাত থাকি মানুহৰ চূড়ান্ত অৱহেলা আৰু অত্যাচাৰৰ পৰিপ্ৰেক্ষিতত ধ্বংসৰ ক্ষণ গণিব লগা হৈছে। আকৌ কেন্দ্ৰীয় পুৰাতত্ব বিভাগে ভ্ৰমণকাৰীক দেখুৱাবৰ কাৰণে ৰাজেশ্বৰ সিংহৰ মৈদামটো আজিৰ পৰা প্ৰায় 10 বছৰ আগতে খান্দি ইয়াৰ ভিতৰত থকা ৰুম ডাঙৰ প্ৰাচীৰ গাঁথনি উন্মুক্ত কৰি কোনো মেৰামতি বা সংৰক্ষণ নকৰাকৈ ৰ'দ বৰষুণত জাহ গৈ ধ্বংস হ'বলৈ এৰি দি পুৰণি কীৰ্তিচিহ্ন সংৰক্ষণৰ নামত চূড়ান্ত অৱহেলা আৰু অৱজ্ঞাৰ পৰিচয় দিছে। চৰাইদেউত মৈদামসমূহৰ উপৰি পাহাৰৰ আটাইতকৈ ওখ টিলাটোত আহোম স্বৰ্গদেউসকলৰ পূজা সেৱা থলী দেওশালখন অৱস্থিত। উক্ত দেওশালৰ পশ্চিম কাষত থকা ওখ টিলাটোত গদাধৰ সিংহই লাংকুৰি দল নামেৰে এটি দল নিৰ্মাণ কৰিছিল। চৰাইদেউতে ভোদৰ আলিৰ দক্ষিণ কাষে প্ৰায় 7 পুৰা মাটি সামৰি শধোৱা পুখুৰী নামে এটি পুখুৰী অৱস্থিত। ৰজাঘৰীয়া লোকৰ শৱদেহ মৈধামস্থ কৰাৰ পূৰ্বে এই পুখুৰীত পুৰোহিতে মৃতকৰ গা ধুৱাইছিল। এইবোৰৰ উপৰিও আৰু বহুকেইটি ঐতিহাসিক কীৰ্তিচিহ্ন, পুখুৰী, মঠ মন্দিৰ আছে। কিন্তু আজিলৈকে এইসমূহ সম্পদক যথোপযুক্ত সংৰক্ষণ কৰিব পৰা নাই। এই ক্ষেত্ৰত সচেতন ব্যক্তি, অনুষ্ঠান প্ৰতিষ্ঠান আৰু ৰজাঘৰৰ বহু কৰণীয় আছে। পৰ্যটন হৈছে বৰ্তমান বিশ্বৰ বৃহত্তম আৰু সকলোতকৈ দ্ৰুতগতিত বিকাশপ্ৰাপ্ত উদ্যোগ। চৰাইদেউ পৰ্যটকৰ আকৰ্ষণ কৰিব পৰাকৈ প্ৰাকৃতিক, ঐতিহাসিক সকলো দিশত যথেষ্ট সম্ভাৱনাময় ঠাই যদিও বৰ্তমানলৈকে সেইটো হৈ উঠা নাই। অৱশ্যে শেহতীয়াকৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ বিবেচনাৰ তালিকাত চৰাইদেউৱে স্থান পোৱাটো অতিশয় গৌৰৱৰ কথা। তদুপৰি বৰ্তমানে প্ৰশাসনিক সুবিধাৰ কাৰণে এই চৰাইদেউ নামেৰেই এখনি জিলাও গঠন কৰা হৈছে। অতি সম্প্ৰতি অনুষ্ঠিত হোৱা চৰাইদেউ মহোৎসৱ চৰাইদেউক তুলি ধৰাৰ এটি যোগাত্মক পদক্ষেপ। আমি আশাবাদী যে উত্তৰ পূৰ্বাঞ্চলৰ এক অন্যতম পাহাৰীয়া পৰিৱেশে আগুৰি থকা আমাৰ চৰাইদেউখনি অসমৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান, স্বেচ্ছাসেৱী সংস্থা আৰু চৰকাৰৰ সহযোগত এখন জাকত জিলিকা পৰ্যটন নগৰী হিচাপে গঢ়ি উঠিব। ইতিহাসৰ জলঙাৰে অতিশয় চহকী চৰাইদেউ বৰ্তমানৰ বুকুত বসন্তৰ প্ৰকৃতিৰ দৰেই নতৌৱনা হৈ পৰিব। প্ৰাঞ্জল বৰুৱাৰ কথিকাটি শুনিলে।